হেল্ল' ফ্ৰেণ্ডছ আপুনি চাই আছে আপডেট আম ইউটিউব চেনেল আৰু ওলাইছে নটিফিকেশ্যন পাব্লিক হেল্থ ইঞ্জিনিয়াৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা খালী হৈছে মোৰ এশ এঘাৰটা জুনিয়ৰ ইঞ্জিনিয়াৰ ভেকেঞ্চি তো ইয়াৰ বাবে আপুনি কেনেকৈ এপ্লাই কৰিব পাৰিব আবেদনৰ অন্তিম তাৰিখ কেতিয়া চিলেকশ্যন প্ৰচেছটো কেনেকুৱা এই সকলোখিনি কথা মই এই ভিডিঅ'টোত কৈছোঁ গতিকে ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণকৈ চাই থাকিব কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে যদি আপুনি এই চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেন্তে কাইণ্ডলি চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে যিটো বেলাইকন দেখিছে সেইটো টিপি অল কৰি লওক তেতিয়া মই আপলোড কৰা প্ৰত্যেকটো ভিডিঅ'ৰ নটিফিকেশ্যন আপুনি পাই থাকিবলৈ সক্ষম হ'ব তো পলম নকৰি আহক ভিডিঅ'টো আৰম্ভ কৰোঁ ত' ইয়াত আপোনালোকে দেখিবলৈ পাইছে পাব্লিক হেল্থ ইঞ্জিনিয়াৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এখন ন'টিফিকেশ্যন আহিছে আৰু খালী হৈছে মুঠ এশ এঘাৰটা জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিলৰ ভেকেঞ্চি ত' ইয়াৰ বাবে আপুনি অনলাইন এপ্লাই কৰিব পাৰিব পদৰ ডিটেইলছসমূহ চাই লৈ আহক পদৰ নাম হৈছে জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিল ইঞ্জিনিয়াৰিঙৰ ভেকেঞ্চি ওলাইছে ত' ইয়াৰ বাবে পদ ওলাইছে এশ এঘাৰটা ইয়াত ৰিজাৰ্ভেশ্যন ৰখা হৈছে আন ৰিজাৰ্ভ চৌসত্তৰটা ৰখা হৈছে অ' বি চি এম অ' বি চি কেণ্ডিডেটসকলৰ বাবে বিশটা এছ চি কেণ্ডিডেটসকলৰ বাবে ছটা ই ডাব্লিউ এছ কেণ্ডিডেটসকলৰ বাবে এঘাৰটা আৰু পি ডাব্লিউ ডি কেণ্ডিডেটসকলৰ বাবে পাঁচটা ৰিজাৰ্ভেশ্যন ৰখা হৈছে ইয়াৰ বাবে দৰমহা নিৰ্ধাৰিত কৰা হৈছে চৈধ্য হাজাৰৰ পৰা ষাঠি হাজাৰ পাঁচশ আৰু গ্ৰেড পে' হৈছে আঠ হাজাৰ সাতশ এই পত্ৰৰ বাবে বয়সৰ সময়সীমা যদি চাই তেন্তে ওঠৰ বছৰৰ পৰা আঠত্ৰিছ বছৰ হ'ব লাগিব এক জানুৱাৰী দুহেজাৰ একৈছলৈকে যদি আপোনাৰ বয়স এক জানুৱাৰী দুহেজাৰ একৈছলৈকে ওঠৰ বছৰৰ পৰা আঠত্ৰিছ বছৰৰ ভিতৰত তেন্তে এই পত্ৰৰ বাবে আপুনি এপ্লাই কৰিব পাৰিব কিন্তু ইয়াত এই চিলেক্সেশ্যনৰ ব্যৱস্থাও কৰা হৈছে যদি আপুনি এছ চি এছ টি কেণ্ডিডেট তেন্তে আপুনি পাঁচ বছৰলৈকে এই চিলেকচেশ্যন পাব অৰ্থাৎ আপুনি ফৰ্টি থ্ৰী ইয়েৰ্ছলৈকে এপ্লাই কৰিব পাৰিব ঠিক সেইদৰে অ বি চি এম অবি চি কেণ্ডিডেটসকলে তিনি বছৰলৈকে এ চিলেক্সেশ্যন পাব অৰ্থাৎ তেওঁলোকে একচল্লিছ বছৰলৈকে এপ্লাই কৰিব পাৰিব আৰু পি ডাব্লিউ ডি কেণ্ডিডেটসকলে দহ বছৰ এ চিলেক্সেশ্যন পাব অৰ্থাৎ তেওঁলোকে ফ'ৰ্টি এইট ইয়েৰ্ছলৈকে এপ্লাই কৰিব পাৰিব এপ্লিকেশ্যন প্ৰচেছটো হৈছে অনলাইন এই পথটোৰ বাবে শিক্ষাগত অৰ্হতা লাগিব তিনি বছৰ আপোনালোকৰ ডিপ্ল'মা থাকিব লাগিব চিভিল ইঞ্জিনিয়াৰিঙত আৰু এই ইঞ্জিনিয়াৰিং ডিপ্ল'মাখন এ আই চি টি ইউৰ আণ্ডাৰত আপোনালোকে কৰা হ'ব লাগিব তেতিয়া আপোনালোকে এই পথটোৰ বাবে এপ্লাই কৰিব পাৰিব আদাৰ কোৱালিফিকেশ্যন যদি আপোনালোকে চাই তেন্তে আপুনি ৰেচিডেঞ্চিপ অসমৰ হ'ব লাগিব আৰু আপোনালোকৰ পি আৰ চি থাকিব লাগিব অৰ্থাৎ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছামৰ যিখন চাৰ্টিফিকেট সেইখন আপোনালোকৰ ইছ্যুড হ'ব লাগিব আৰু লগতে আপোনালোকে এখন এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেট ৰেজিষ্ট্ৰেশ্যনখন প্ৰডিউচ কৰিব লাগিব তেতিয়াহে এই পথটোৰ বাবে এপ্লাই কৰিব পাৰিব ইয়াৰ পাছত চাই লওঁ আহক এই পত্ৰৰ বাবে আপোনালোকৰ একাডেমিক পাৰ্ফৰ্মেঞ্চৰ পৰা মেৰিট লিষ্ট বচা হ'ব তো ইয়াত কোনো ধৰণৰ পৰীক্ষাৰ কথা উল্লেখ কৰা নাই মেথলজিটো চাই ল'ব পাৰে কেনেকুৱা ধৰণৰ ৰিকুৱাৰমেণ্ট দিয়া হ'ব ত' কোৱালিফিকেশ্যন আৰু ৱেটেজ আপোনালোকে ইয়াত দেখিছে এইচ এছ এল চি মাৰ্কশ্বিটৰ পৰা টুৱেণ্টি পাৰ্চেণ্ট ৱেটেজ অনা হব আৰু ডিপ্ল'মাখনৰ পৰা এইট্টি পাৰ্চেণ্ট ৱেটেষ্ট এপ্লাই কৰিব পাৰিব যিটো ৱেবচাইট দেখিছে ডাব্লিউ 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 ডট পি এইচ চি ডট আছাম ডট জি অ' ভি ডট ইন আৰু জে জে এম আছাম ডট ইন এই দুটা ৱেবচাইটতে আপোনালোকে এনাউন্স কৰা হ'ব অনলাইন এপ্লিকেশ্যন কেতিয়া খুলি দিব ত' ইয়াতে আপোনালোকে পাব্লিক হেল্থ ইঞ্জিনিয়াৰ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ওলাই অহা এশ এঘাৰটা জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিল বেয়ৰ ভেকেঞ্চিৰ সম্পূৰ্ণ নটিফিকেশ্যন ডিটেইলছ যদি ভিডিঅ'টো ভাল পালে তেন্তে এটা লাইক কৰি দিব এই ভিডিঅ'টো আপোনাৰ বন্ধুৰ লগত শ্বেয়াৰ কৰিব যাতে তেওঁলোকে এই পদটো ৰিকুৱাৰমেণ্টৰ বিষয়ে জানিব পাৰে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ জয় হিন্দ জয় আই অসম